প্রত্যেক দিনে 2000 শিশুর মৃত্যু মারাত্মক রূপ ধারণ করেছে বায়ু প্রদূষণে শেহতীয়া এটা প্রতিবেদনে পোহরলৈ আহিছে যে আমি গম নোপোৱাকৈ বায়ু প্রদূষণে সৃষ্টি করা এক ভয়ানক ছবিত কেনেকৈ তিল তিলকৈ বিশেষকৈ শিশুসকল আক্রান্ত হয়েছে তিল তিলকৈ মৃত্যুমুখত পৰিবলগীয়া হৈছে নমস্কার আর স্বাগত জানাইছো এই বিশেষ রিপোর্ট আর এটা বিশেষ বিষয় আপনার বাবে লই আহিছো মই গীতাশ্রী আর যেটা আমি বায়ু প্রদূষণের কথা কম বায়ু প্রদূষণ বলে কোয়ার লগালক আমি জানো যে আমার শ্বাস প্রশ্বাসজনিত কিছু অসুবিধা হব পারে চকু হয়তো পড়ব পারে আমি বিভিন্ন সময়ত এই ধরনের কথা বতরা পাতো যে বায়ু প্রদূষণে আজির তারিখ কিমান বেমার আজারর সৃষ্টি করেছে কিন্তু এই মুহূর্তে আপনার কবলে বিচারিছো এটা বিশেষ রিপোর্টের কথা এই রিপোর্টত কোয়া হয়েছে বিশেষকৈ শিশুসকল কি পর্যায়ত আক্রান্ত হয়েছে 2021 চনত 2021ৰ এই গোটেই বর্ষটো জানেনে ভারতবর্ষতে কিমান শিশুর মৃত্যু ঘটিছে এই বায়ু প্রদূষণের ফলত এই সংখ্যা শুনিলে আপনার ভয় লাগিব প্রায় 170,000 মান শিশুর মৃত্যু ঘটিছে আৰু মৃত্যুর কারণেই হৈছে মূল কারণটোৱে হৈছে বায়ু প্রদূষণ এতিয়া লগতে আৰু এটা ভয় লগা কথা শুনক সমগ্র বিশ্বজুড়ি প্রায় 7,00,000 শিশুর মৃত্যু ঘটিছে সেই 2021ৰ বৰ্ষটোত আৰু কারণটোৱে হৈছে বায়ু প্রদূষণ এতিয়া উদ্বিগ্নতার আন এটা বিষয় হৈছে যে কেবল শিশু নহয় আমি সকলোৱে করবাত নহয় করবাত বায়ু প্রদূষণত আক্রান্ত হয়ে আছো কিয়নো আমি জানো যে আজির তারিখত আমি যি উশাহ নিশাহ লৈ আছো সেয়া একেবারে বিশুদ্ধ বতাহ নহয় আৰু তেনে পরিপ্রেক্ষিত ভয় লগা কথাটো এই রিপোর্টে যি পোহৰলৈ আনিছে বা প্রকাশ করেছে সেয়া হৈছে যে সমগ্র বিশ্বতে মৃত্যুর দ্বিতীয় বৃহৎ কারণটোৱেই হৈছে বায়ু প্রদূষণ বায়ু প্রদূষণের ভয়াবহতা সেয়া কেবল শিশুর ক্ষেত্রতেই নহয় আমি যদি গোটেই জনসংখ্যার কথাও কও মৃত্যুর দ্বিতীয় বৃহৎ কারকটো হৈছে বায়ু প্রদূষণ এতিয়া এবার ভাবি চাওক যে ছবিখন কিমান ভয় লগা বায়ু প্রদূষণ কিমান মারাত্মক হব পাৰে আমেরিকার একটা সংস্থার শেহতীয়া এক রিপোর্টত উলাইছে এই কিছু কথা এই প্রতিবেদনটো হৈছে স্টেট অফ গ্লোবেল এয়ার আর এই স্টেট অফ গ্লোবেল এয়ার শীর্ষক এই প্রতিবেদনত কোৱা হৈছে যে 2021 বর্ষটো তেওঁলোকে বিভিন্ন ঠাইত অধ্যয়ন কৰিছে গৱেষণা কৰিছে তথ্যপাতিবোৰ সংগ্ৰহ কৰি তেওঁলোকে কৈছে যে এই বৰ্ষটো 2021ত প্রায় 80,00,000 মানুহৰ সমগ্র বিশ্বত মৃত্যু ঘটিছে আৰু ইয়াৰ মূল কাৰণটোৱে হৈছে বায়ু প্ৰদূষণ হেলথ ইফেক্টস ইনস্টিটিউট নামৰ আমেৰিকাৰ এই প্ৰতিষ্ঠানটোৱে বিভিন্ন ঠাইত তেওঁলোকে গৱেষণা কৰিছিল আৰু তাৰ পিছতে এটা এটাকৈ যিবোৰ ভয়াবহ তথ্য তেওঁলোকে পাইছে সেইখিনি তেওঁলোকে পোহৰলৈ আনিছে এক বিশেষ প্ৰতিবেদন আকাৰে এই ৰিপৰ্টত লগতে কোৱা হৈছে যে আউটডোৰ পলিউশ্যন অৰ্থাৎ আমি যেতিয়া বাহিৰত থাকোঁ যেতিয়া আমি ঘূৰা ফুৰা কৰি থাকোঁ বাহিৰত বা মুকলি আকাশৰ তলত থাকোঁ য'ত সম্ভাৱনা থাকে যে গাড়ী মটৰৰ ধোঁৱা আমাৰ শৰীৰৰ ভিতৰলৈ গৈ আছে বা ইণ্ডাষ্ট্ৰিয়েল স্মোক আমি শ্বাস প্ৰশ্বাসত আমাৰ দেহৰ ভিতৰলৈ গৈ আছে ঠিক তেতিয়া আমি যে বায়ু প্ৰদূষণত আক্ৰান্ত হৈছোঁ তেনেকুৱা নহয় ইনডোৰ পলিউশ্যনো এটা বিৰাট ডাঙৰ কাৰণ যে আমাৰ স্বাস্থ্যক ই আমি গম নোপোৱাকৈ ক্ষতি কৰিছে ইনডোৰ পলিউশ্যন মানে ঘৰৰ ভিতৰত থকা অৱস্থাত আমি যি বতাহত যি বায়ুক আমি উশাহ নিশাহ লৈ আছোঁ সেই বায়ুখিনিও ভয়ানকভাৱে প্ৰদূষিত হৈছে আৰু ইয়াৰো এটা ভয়ানক পৰিণাম এটা আমাৰ স্বাস্থ্যত পৰিছে এই প্ৰতিবেদনে যিহেতু কৈছে যে 5 বছৰৰ শিশুসকল বেছিকৈ আক্ৰান্ত হয় আচলতে ভ্ৰূণ অৱস্থাত থকাৰ পৰাই বায়ু প্ৰদূষণে মানুহৰ শৰীৰত এক ক্ষতি কৰিবলৈ আৰম্ভ কৰে আৰু এই 5 বছৰৰ তলৰ শিশুসকল তেওঁলোকৰ বিশেষকৈ শ্বাস প্ৰশ্বাসজনিত অসুবিধা নিমুনিয়াৰ পৰা এজমাৰ পৰা নানান ধৰণৰ বেমাৰ আজাৰ এই শিশুসকল তেওঁলোক আক্ৰান্ত হ'ব পাৰে আৰু এটা সময়ত গৈ
ভয়ানকী রূপ ধারণ করে আর শিশু সকলের ক্ষেত্র যদি শ্বাস প্রশ্বাসজনিত অসুবিধা হয় তেনেহলে আমি অবগত যে ই যিকোনো মুহূর্ততে ডাঙর এটা জটিল রূপ ধারণ করব পারে আর এই শ্বাস প্রশ্বাসজনিত অসুবিধাগুলোর যে সৃষ্টি হয় ইয়ার অন্যতম ডাঙর কারণটোই হয়েছে এয়ার পলিউশন বা বায়ু প্রদূষণ লগতে মনলৈ আপোনাৰ হয়তো আহিছে যে ঘৰৰ ভিতৰত থাকিলে আকৌ কেনেকুৱা ধৰণৰ প্ৰদূষণৰ আমি সন্মুখীন হ'ব পাৰোঁ তাতো আচলতে কাৰণ কিছু আছে যে বহু সময়ত আৰু যিহেতু এই যি মৃত্যুৰ সংখ্যা এয়া এছিয়া মহাদেশ আৰু আফ্ৰিকাত বেছি বহু সময়ত ঘৰৰ ভিতৰত থাকিলে খোৱা খাদ্য প্ৰস্তুত কৰাৰ সময়ছোৱাত যি খৰি ব্যৱহাৰ কৰা হয় বা খোৱা খাদ্য ব্যৱহাৰ কৰা যি ইন্ধন তাৰ পৰা আমি যদি আক্ৰান্ত হৈছোঁ বা তাৰ পৰা যদি আমি তাৰ পৰা সৃষ্টি হোৱা বায়ু প্ৰদূষণত যদি আমি আক্ৰান্ত হৈছোঁ সেয়া এটা আচলতে ইনডোৰ পলিউশ্যনৰ এটা দিশ আৰু কেতিয়াবা বিভিন্ন ধৰণৰ পলিউটেন্টছ আমাৰ ঘৰৰ ভিতৰত থাকে মজুত আৰু তাৰ পৰাও আচলতে শ্বাস প্ৰশ্বাসজনিত অসুবিধাৰ সৃষ্টি হ'ব পাৰে ইউনিচেফৰ ডেপুটি এক্সিকিউটিভ ডিৰেক্টৰ কিটি ভেণ্ডেৰ হেইজডেনে তেওঁ কৈছে যে শেহতীয়াকৈ মাতৃ আৰু শিশুৰ স্বাস্থ্যৰ ক্ষেত্ৰত বহুখিনি আচলতে উন্নতি হৈছে বা চোৱা চিতাৰ ব্যৱস্থা কৰা হৈছে কিন্তু তাৰ মাজতো বহু শিশু আচলতে বৰ বেয়াকৈ এই বায়ু প্ৰদূষণৰ দ্বাৰা কিন্তু আক্ৰান্ত হৈ আহিছে এইচ ই আইৰ এই ৰিপৰ্টত কোৱা হৈছে যে বিশ্বৰ যিকোনো ঠাইতে মানুহ নাথাকক কিয় এয়াৰ পলিউশ্যন বায়ু প্ৰদূষণৰ সন্মুখীন তেওঁলোক হৈছে কোনো সাৰি যোৱা নাই আৰু সমান্তৰালকৈ কোৱা হৈছে যে কেৱল শিশুৱেই নহয় বয়োজ্যেষ্ঠ লোকসকলো ইয়াত খুব বেছিকৈ আক্ৰান্ত হৈ আছে বয়োজ্যেষ্ঠ লোকসকলৰ ক্ষেত্ৰতো বিভিন্ন ধৰণৰ ৰোগে দেখা দিব পাৰে হৃদৰোগত আক্ৰান্ত হ'ব পাৰে লাং অৰ্থাৎ হাও ফাও দি ক্ষতি কৰে ষ্ট্ৰোক হ'ব পাৰে আৰু এই ধৰণৰ সমস্যাবোৰে খুব জটিল ৰূপ ধাৰণ কৰিব পাৰে এতিয়া সংখ্যাৰ দিশেৰে যদি আপোনালোকক জনাওঁ যে ভাৰতত 2021 চনটোত প্ৰায় 170,000 শিশুৰ মৃত্যু ঘটিছে আৰু ইয়াৰ মূল কাৰণটোৱে হৈছে শ্বাস প্ৰশ্বাসজনিত কিছু বেমাৰ আজাৰ ৰোগ আৰু তাৰ কাৰণটো হৈছে বায়ু প্ৰদূষণ ইফালে ভাৰতৰ লগতে আন কিছু দেশৰ তথ্য আপোনালোকক দিম আৰু খুব উদ্বেগজনক এই তথ্য যেনে নাইজেৰিয়াত প্ৰায় 114,000 শিশুৰ মৃত্যু ঘটিছে পাকিস্তানত প্ৰায় 68,000 শিশুৰ মৃত্যু ঘটিছে ইথিঅপিয়াত প্ৰায় 31,000ৰো অধিক শিশুৰ মৃত্যু ঘটিছে বাংলাদেশত প্ৰায় 19,000 শিশুৰ মৃত্যু ঘটিছে আৰু এই মৃত্যুৰ মূল কাৰণটোৱে হৈছে বায়ু প্ৰদূষণ তেনেহ'লে সঁচাকৈ ভাবি চাওক যে ই কিমান ক্ষতি কৰি আছে আমাক আৰু গোটেই সমগ্ৰ বিশ্বৰ বাসিন্দাক সমগ্ৰ পৃথিৱীৰ বাসিন্দাক গোটেই মানৱ জাতিক সঁচাকৈ এই মুহূৰ্ততে যদি কিছু ব্যৱস্থা লোৱা নহয় বায়ু প্ৰদূষণ ৰোধৰ ক্ষেত্ৰত অনাগত কেইটামান বছৰৰ ভিতৰত আমি দেখিছোঁৱেই যে প্ৰদূষণৰ ফলত কেনেকুৱা ধৰণৰ এটা চাৰিওফালে অৱস্থা হৈছেগৈ ক্লাইমেট চেঞ্জ জলবায়ু পৰিৱৰ্তনে কেনেকুৱা ৰূপ লৈছেগৈ কিন্তু সঁচাকৈ কিবা এটা যদি এতিয়াই কৰা নাযায় অনাগত দুই তিনিটা দশকৰ ভিতৰত কিন্তু এই ছবিখন অত্যন্ত জটিল হ'বলৈ গৈ আছে